কাৰৰ মই যদি এই কথাখৰ কওঁ আপোনাৰ হয়তো খং উঠিব আপোনাৰ হয়তো মোক গালি দিবলৈ মন যাব আপুনি হয়তো বিভিন্ন প্ৰকাৰে মোক গালি পাৰিব সামাজিক মাধ্যমত ট্ৰল হ'ব মিম হ'ব কিন্তু পুনৰ কৈছোঁ বিহু বিহাৰৰ এই কথা মই কোৱা নাই এই কথা কৈছে ভাৰতবৰ্ষত যিগৰাকীক আমি ড্ৰিম গাৰ্ল বুলি কওঁ হেমা মালিনী যাক বিজেপিৰ সাংসদ বুলি কোৱা হয় মথুৰাৰ পৰা যে বিজেপিৰ সাংসদ সেইগৰাকী হেমা মালিনীয়ে কৈছে বিহু হেনো বিহাৰৰ যিটো সময়ত অসম চৰকাৰ অসমৰ বিজেপি কৰ্মীৰ পৰা আৰম্ভ কৰি অসমৰ সাধাৰণ জনতালৈ সকলো ব্যস্ত হৈ আছে বিহুক ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠা প্ৰদান কৰিবৰ বাবে গিনিজ বুকত যিটো সময়ত বিহুৰ নাম অন্তৰ্ভুক্ত কৰিবৰ বাবে প্ৰতিগৰাকী নেতা কৰ্মী অসমীয়া ব্যস্ত হৈ আছে প্ৰতিগৰাকী ভাৰতীয়ৰ সৈতে বিহুক চিনাকি কৰাই দিব বিচাৰিছে সেইটো সময়তে হেমা মালিনীয়ে কৈছে যে বিহু হেনো বিহাৰৰ হেমা মালিনীয়ে এটা টুইট কৰিছে হেমা মালিনীৰ এই টুইটটো আপুনি এবাৰ ভালদৰে চাওক হেমা মালিনী যাক প্ৰতিগৰাকী ভাৰতীয় কেৱল সাংসদ হিচাপেই নহয় বিজেপিৰ এগৰাকী সাংসদ হিচাপেই নহয় এগৰাকী অভিনেত্ৰী হিচাপেও ভালদৰে চিনি পায় সেইগৰাকী হেমা মালিনীয়ে লিখিছে ইট ইজ দ্য হাৰ্ভেষ্ট ছিজন তমিজ পুথাণ্ডু নিউ ইয়াৰ বৈশাখী পঞ্জাৱ পঞ্জাৱৰ বৈশাখী বুলি তেওঁ উল্লেখ কৰিছে বিহু বিহাৰৰ বুলি উল্লেখ কৰিছে পহিলা বৈশাখ অৰ নৱবৰ্ষ বেংগল আৰু চাম অফ দ্য ফেষ্টিভেল চেলিব্ৰেটেড উইছ ইউ অল এ ৱণ্ডাৰফুল ফেষ্টিভেল মান্থ ঠিক আছে তেওঁ বিহু বিহাৰৰ বুলি কৈছে সেইখিনিলৈকে যদি আপুনি চায় তেতিয়াহ'লে হয়তো এবাৰ মিষ্টেক হ'ব পাৰে মানুহৰ এটা ভুল হ'ব পাৰে এতিয়া চাওক তেওঁ আপলোড কৰা ফটোকেইখন এইখন হৈছে তেওঁ পঞ্জাৱৰ যি বৈশাখী বৈশাখী উৎসৱ তাৰ এইখন ফটো আপলোড কৰিছে পঞ্জাৱৰ বুলি ঠিক একেটা সময়ত বিহু বিহাৰৰ বুলি কৈ এইখন ফটো আপলোড কৰিছে য'ত অসমীয়া এগৰাকী যুৱতী অসমীয়া নাচনী আমাৰ অসমৰ স্বাভিমান জাপি ফুলাম জাপি এটা আছে আৰু তাৰপিছত তেওঁ লিখিছে বিহু হেনো বিহাৰৰ এয়া এগৰাকী বিজেপি নেত্ৰীৰ এগৰাকী বিজেপি সাংসদৰ এয়া মন্তব্য এই মন্তব্য আজিৰ দিনটোতেই তেওঁ কৰিছে যিটো দিনত সমগ্ৰ অসমবাসী ব্যস্ত হৈ আছে সমগ্ৰ অসমৰ জনতা ব্যস্ত হৈ আছে বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাবৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হাড়ে হিমজুৱে কষ্ট কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নহয় বিজেপিৰ প্ৰতিগৰাকী নেতা কৰ্মী ব্যস্ত হৈ আছে বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ বাবে অসমীয়াৰ স্বাভিমান অসমীয়াৰ চিনাকি বিহুক কেৱল বিজেপি কৰ্মীসকলেই নহয় অসমৰ প্ৰতিগৰাকী নাগৰিকে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত অন্তৰ্ভুক্ত কৰিবৰ বাবে যথেষ্ট কষ্ট কৰিছে অসমৰ 11,000 ডেকা যুৱক যুৱতীয়ে ব্যস্ত হৈ পৰিছে বিহু নাচি বিশ্ববাসীক নিজৰ চিনাকি সৈতে নিজৰ পৰিচয়ৰ সৈতে চিনাকি কৰাই দিবৰ বাবে আৰু সেইটো সময়ত হেমা মালিনীৰ দৰে অভিনেত্ৰী বা হেমা মালিনীৰ দৰে বিজেপি সাংসদে কৈছে বিহু হেনো বিহাৰৰ এই বিশেষ টুইটটোৱে এতিয়া সামাজিক মাধ্যমত খলকনিৰ সৃষ্টি কৰিছে যিটো দিনত আমি সকলোৱে বিহুক লৈ গৌৰৱ কৰিছোঁ যিটো দিনত আমি সমগ্ৰ বিশ্ববাসীৰ আগত দেখুৱাব বিচাৰিছোঁ আমাৰ বিহুক সেইটো দিনতেই হেমা মালিনীৰ দৰে এগৰাকী বিজেপি সাংসদ যি মথুৰাৰ পৰা নিৰ্বাচিত সেইগৰাকী হেমা মালিনীয়ে কৈছে বিহু বিহাৰৰ বুলি লৈ সবিস্তাৰে ফুল প্লেটত গিনিজ ৰেকৰ্ড কৰা বিহুক নাজানে বিজেপি সাংসদে যিটো সময়ত আমি সমগ্ৰ বিশ্ববাসীৰ আগত বিহুক দেখুৱাব বিচাৰিছোঁ সেইটো সময়ত আমাৰ ভাৰতৰ অভিনেত্ৰী তথা সাংসদেই নাজানে বিহু ক'ৰ বিহু উৎসৱক বিহাৰৰ বুলি টুইট বিজেপি সাংসদৰ বিজেপি সাংসদ হেমা মালিনীয়ে নাজানে বিহু ক'ৰ এগৰাকী অভিনেত্ৰীৰ লগতে এগৰাকী বিজেপি সাংসদ তথাপিতো তেওঁ নাজানে বিহু প্ৰকৃততে কোন ৰাজ্যত অনুষ্ঠিত হয় বা কোন ৰাজ্যৰ উৎসৱ মথুৰাৰ সাংসদ হেমা মালিনীৰ টুইটক লৈ এতিয়া ৰাজ্যজুৰি চৰ্চা মুহূৰ্তৰ ভিতৰতে সামাজিক মাধ্যমত বনজুইৰ দৰে বিয়পি পৰিছে তেওঁৰ টুইটৰ স্ক্ৰীণশ্বট কিয় বাৰে বাৰে অসমৰ বাপতিসাহোন বিহুক লৈ ভৰ্ৎসনা কৰা হয় যিটো সময়ত অসমৰ প্ৰতিগৰাকী ব্যক্তি ব্যস্ত হৈ আছে বিহুক ৰাষ্ট্ৰীয় পৰ্যায়ৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠা প্ৰদান কৰিবৰ বাবে সেইটো সময়তে বিজেপিৰেই এগৰাকী সাংসদে নাজানে বিহু প্ৰকৃততে ক'ত বিহুক প্ৰকৃততে ক'ত অনুষ্ঠিত কৰা হয় বা উদযাপন কৰা হয় যদি আমি বিশ্ববাসীৰ আগত বিহুক দেখুৱাব বিচাৰিছোঁ তেতিয়াহ'লে আমাৰ বিজেপি সাংসদগৰাকীয়ে কিয় নাজানে বিহু সন্দৰ্ভত ৰাজ্যবাসীয়ে এই সন্দৰ্ভত জানিব বিচাৰিছে প্ৰশ্ন কৰিছে আপুনি এবাৰ এই ভালদৰে টুইটটো চাওক এই টুইটটো দেখিলে আপুনি গম পাব যে হেমা মালিনীয়ে প্ৰকৃততে বিহুক ক'ৰ বুলি উল্লেখ কৰিছে আপুনি গ্ৰীণ কালাৰত দেখিছে বিহু বিহাৰৰ বুলি তেওঁ লিখিছে এয়া হেমা মালিনীৰ টুইট এগৰাকী অভিনেত্ৰীয়ে নহয় হেমা মালিনী হৈছে মথুৰাৰ সাংসদো বিজেপি দলৰ এগৰাকী শক্তিশালী নেত্ৰী হেমা মালিনী কিন্তু তেওঁ নিজেই নাজানে বিহু ক'ত উদযাপন কৰা হয়